যুদ্ধ বিধ্বস্ত এখন দেশ আমাৰ সুবুৰিয়া ৰাষ্ট্ৰ মিয়ানমাৰ কিন্তু এই সুবুৰিয়া মিয়ানমাৰত কি সংঘটিত হৈ আছে বিশেষত অসমৰ দৰ্শকে বিশেষ খবৰ লাভ কৰি থকা নাই এই খবৰ দিব কাৰণে আহিছো আৰু মিয়ানমাৰ বুলি কলে পৰেশপুৰৰ কথাটো আহে পৰেশপুৰৰ কথা কলে আলফা স্বাধীনৰ কথা আহে তাৰ পাছত লগে লগে আহে নগা বিদ্ৰোহী সংগঠন এনএসএন খাপলাঙৰ কথা এই দুটা সশস্ত্র বিদ্রোহী সংগঠনের বাদে মিয়ানমার বিষয়ক লোক অসমৰ দৰ্শক উত্তৰ পূৰ্বাঞ্চলৰ দৰ্শক বিশেষত আগ্ৰহ প্ৰকাশ কৰা দেখা নাযায় কিন্তু মিজোৰামত শেহতীয়াকৈ প্ৰায় 5000তকৈ অধিক শৰণাৰ্থী আহি প্ৰৱেশ কৰাৰ লগে লগে সমগ্ৰ বিষয়টো সমগ্ৰ দেশত চৰ্চা আৰম্ভ কৰিছে কিয়নো বিগত প্ৰায় 10টা দিন ধৰি মিয়ানমাৰৰ ভিতৰচোৱাত অপাৰেচন দুটাকৈ সংঘটিত হৈছে বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে যিটো জুন্টা চৰকাৰ সামৰিক শাসন যি চলি আছে 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা গণতান্ত্ৰিক চৰকাৰখনক ধূলিচাত কৰি বাৰ্মিজ শাসকে মিয়ানমাৰ চৰকাৰখন চলাই আছে আৰু তাৰ পাছত আজি 3 বছৰ অতিক্ৰম কৰাৰ পক্ৰম হৈছে এনে সন্দিক্ষণত বাৰ্মিজ খানৰ বিৰুদ্ধে 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা যি গণ উত্থানৰ সৃষ্টি হৈছে সেই গণ উত্থানৰ আঁৰত পিডিএফ জড়িত আছে অর্থাৎ লোকেলি যি সামরিক প্রশিক্ষণ দিয়ে একাংশ যুবতীক বার্মিজ খানার বিরুদ্ধে যুজুয়া আরম্ভ করেছে ইয়াং সিটুর সমর্থিত আন এক দল এটা কথা হল এই মিয়ানমারত আমার অসমৰ বহু যুবক যুবতী এটা আশ্রয় লিয়েছে মিয়ানমাৰৰ জংঘলত আশ্ৰয় লৈ আছে পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীন আমি পূৰ্বৰ এক প্ৰতিবেদনত উল্লেখ কৰিছিলোঁ পৰেশ বৰুৱা এতিয়া ক'ত অসমৰ পৰা যুৱক যুৱক যুৱতীসকলে তাত কেনেকৈ আশ্ৰয় লৈ আছে নগা বিদ্ৰোহী সংগঠন এনএচিএন কে নেতা কেডাৰসকলে কেনে অৱস্থাত আছে যুদ্ধ বিধ্বস্ত এইখন মিয়ানমাৰত আমি মিয়ানমাৰৰ একাংশ দৃশ্য দেখাব বিচাৰিছোঁ আচলতে ক'ত ক'ত কি সংঘটিত হৈছে আমি মেজিক ৱালৰ জৰিয়তে দেখাব বিচাৰিছোঁ ইয়াক গুগল মেপৰ জৰিয়তে আমি দেখাব বিচাৰিছোঁ যে এইখনেই হ'ল যুদ্ধ বিধ্বস্ত মিয়ানমাৰ শেহতীয়াকৈ সংঘটিত হৈছে মিজোৰাম মিয়ানমাৰ সীমান্তৱৰ্তী অঞ্চলত তুমুল সংঘৰ্ষ এয়া হ'ল মিজোৰাম চাম্ফাই ডিষ্ট্ৰিক্ট মিজোৰামৰ চাম্ফাই ডিষ্ট্ৰিক্টৰ এই অঞ্চলচোৱাৰে প্ৰৱেশ কৰিছে 5000তকৈ অধিক মিজো নৃগোষ্ঠীয় লোক ইয়াতে বোমা বিস্ফোৰণ সংঘটিত হৈছে এয়াৰ ষ্ট্ৰাইক কৰা হৈছে বাৰ্মিজ আৰ্মীৰ তৰফৰ পৰা এখন নহয় দুখন নহয় 3খন এয়াৰ জেটেৰে বাৰ্মিজ আৰ্মীয়ে এই অঞ্চলচোৱাত আক্ৰমণ কৰিছে বহুকেইখন গাঁও জ্বলাই দিয়া হৈছে আৰু তাৰ পৰা হাজাৰ বিজাৰ লোকে প্ৰাণৰ মমতাত ঘৰ বাৰী এৰি মিজোৰামলৈকে ঢাপলি মেলিছে আৰু তাৰ লগে লগে আন এটা কথা ক'ব বিচাৰিম যে পিডিএফৰ নেতৃত্বত যিখিনি কথা তাত সামৰিক প্ৰশিক্ষণ লৈ স্থানীয় যুৱক যুৱতীসকলে বাৰ্মিজ খানাৰ বিৰুদ্ধে অভিযান চলাই আছে সেই এটা অংশবিশেষ চীন ডিফেন্স ফ'ৰ্চ আৰু চীন নেশ্যনেল আৰ্মি এই দুটা সংগঠন দুয়োটা স্থানীয় সংগঠন তাত একত্ৰিত হৈছে আৰু একত্ৰিত হৈ মিজোৰাম সীমান্তৱৰ্তী স্থানত বাৰ্মিজ খানাৰ যিকেইটা চেকপোষ্ট আছিল বাংকাৰ আছিল ঠিক একেদৰে দুটাকৈ ডাঙৰ ডাঙৰ তেওঁলোকৰ কেম্প আছিল বাৰ্মিজ আৰ্মীৰ সেই কেম্পকেইটা ধ্বংস কৰি দিছে অৰ্থাৎ তাৰ পৰা বাৰ্মিজ আৰ্মী পলাবলগীয়া পৰিৱেশৰ সূচনা হৈছে 43গৰাকী বাৰ্মিজ আৰ্মী আহি মিজোৰামত আশ্ৰয় লৈছিল ইতিমধ্যে সেই 43গৰাকীকে দুদিন পূৰ্বে আছাম ৰাইফলছে হেলিকপ্টাৰ যোগে পুনৰ বাৰ্মিজ আৰ্মীৰ হাতত গতাই দিছে আৰু 20গৰাকী বাৰ্মিজ আৰ্মী যোৱাকালি সন্ধিয়াৰ ভাগত আহিছিল মিজোৰামলৈকে আশ্ৰয় লৈছে আৰু আশ্ৰয় লোৱাৰ পাছত তেওঁলোককো ইতিমধ্যে আছাম ৰাইফলছৰ হাতত গতাই দিয়া হৈছে আছাম ৰাইফলছে তেওঁলোকক বাৰ্মিজ আৰ্মীৰ হাতত গতাই দিয়াৰ বাবে যুঁজা চলাই আছে কিন্তু কথা হ'ল এই যি যুদ্ধ বিধ্বস্ত মিয়ানমাৰ এই যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ প্ৰতিখন স্থানতে প্ৰতিখন ৰাজ্যতে তেওঁলোকৰ স্থানীয় প্ৰভিন্স 7খন আছে 7টা ডিভিজন আছে অৰ্থাৎ 14টা ডিভিজন 7টা ডিভিজন 7খন ষ্টেট সকলোতে বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে বাৰ্মিজ আৰ্মী কেম্পসমূহত আক্ৰমণ কৰিছে
লোকেলি যিসমূহ ফোর্স তাত সংগঠিত হৈছে তাৰ ভিতৰত আছে মিয়ানমাৰ নেচনেল ডেমোক্রেটিক এলায়েন্স সমুকয় MNDAA পাং নেচনেল এলায়েন্স আৰ্মি লিবারেশন আৰ্মি TNLA আৰাকান আৰ্মি আৰাকান প্ৰদেশত KNLA BPLA আৰু KNU এই গোটেইকেইটা সংগঠনে স্থানীয়ভাৱে যুবক যুৱতীসকলক সামরিক প্রশিক্ষণ দিছে আর সামরিক প্রশিক্ষণ দি বার্মিজ আর্মিক শাসনের গাড়ির পর আঁতরায় তাত গণতান্ত্রিক এখন সরকার গঠন করার বাবে বিশেষ রণকৌশল প্রস্তুত করে যুদ্ধ ঘোষণা করেছে। শেহতিয়াক রাষ্ট্রসংঘর তরফের পর এক রিপোর্ট আহিছে যে যা 10টা দিনত যিখিনি ঘটনা প্রবাহ সংঘটিত হল গৃহযুদ্ধ হয়েছে বার্মিজ আর্মির বিরুদ্ধে সংঘাত সংঘর্ষ অর্থাৎ আক্রমণ প্রত্যাক্রমণ হয়েছে সেই আক্রমণ প্রত্যাক্রমণ সকল মিলি 2 লাখতক অধিক লোক গৃহহীন হয়েছে যা 10টা দিন এয়া হল রাষ্ট্রসংঘর প্রতিবেদন আর যখন ইতিমধ্যে মিজোরামত প্রবেশ করেছে সেই সকল বিষয়টুক লো ইতিমধ্যে ভারত সরকারে বিশেষ উদ্বিগ্নতা প্রকাশ করেছে আর কালি বৈদেশিক পরিক্রমা বিভাগের তরফের পর স্পষ্ট করা হয়েছে যে যখন মিজোরামত আশ্রয় লৈ আছে সীমান্ত অতিক্রম করে সেই সকলে যাব বিচারে ভারত সরকারে পুনের মিয়ানমারলে পঠোয়ার ব্যবস্থা করব অর্থাৎ সীমান্তবর্তী অঞ্চল চাত মিজোরাম সীমান্তবর্তী আন্তরাষ্ট্রীয় বর্ডারত যিনি ঘটনা প্রবাহ সংঘটিত হয়েছে শেহতীয়াকৈ সেই বিষয়লে ভারত সরকার উদ্বিগ্ন আর এই বিষয়গুলো তীক্ষ্ণ নজর রাখা হয়েছে। আসাম রাইফলসক বিশেষত এই আপনার মিজোরাম সীমান্ত অরুণাচল সীমান্ত নাগালেন্ড সীমান্ত ত্রিপুরা সীমান্ত এই সকলকে তীক্ষ্ণ নজর রাখবর কারণে নির্দেশনা জারি করা হয়েছে। এটা পুনের প্রসঙ্গলে আহিম যে এইখনেই মিয়ানমার যখন মিয়ানমারত নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠন আলফা স্বাধীন ইয়াত অবস্থান গ্রহণ করে আছে। এই আলফা স্বাধীনের অবস্থি বিষয়টো লৈ পেলাই পুনের আমি কব বিচারিম যে তেওঁলোকর অবস্থা এই মুহূর্তত কেনেকুৱা আলফা স্বাধীনের স্থিতি কেনে যুদ্ধবিধ্বস্ত এখন দেশত আলফা স্বাধীন আর তার লগতে NACN খাপলাঙর সদস্য সকল কেনে অবস্থাত আছে সেটি অতি গুরুত্বপূর্ণ বিষয়। আমার হাতত পড়া শেহতীয়া তথ্যমতে আলফা স্বাধীনের মুরব্বী পরেশ বড়ুয়া মিয়ানমারত নাই, যা 2.5 বছর ধরে মিয়ানমার কেম্পলৈকে অহা নাই, তার সলনি বেলেগ দেশত আশ্রয় গ্রহণ করিয়ে থাকার তথ্য আছে। তেওঁর সলনি যিসকল দ্বিতীয় পর্যায়ের নেতা আছে তেওঁলোকৰ নেতৃত্বতে মিয়ানমার থকা কেম্পসমূহ আলফার কেম্পসমূহ চলি আছে। চাগাইং প্রভিন্সত থকা এই আলফাৰ কেম্প আলফা স্বাধীনৰ কেম্পসমূহ আৰু NACN কে কেম্পসমূহৰ বিষয়ক লৈ পেলাই এটাই কথা কব পাৰি যে তেওঁলোকে বার্মিজ আর্মির বিরুদ্ধে তেওঁলোকে যুদ্ধ ঘোষণা করা নাই বা তেওঁলোকৰ বিরুদ্ধাচৰণ করা নাই, এক বুজাবুজি গোপন বুজাবুজির ভিত্তিত তেওঁলোকে তাত অবস্থান গ্রহণ করে আছে। 2018 চনের জানুয়ারি দ্বিতীয়টো সপ্তাহত যেতিয়া টাগা অঞ্চলৰ পৰা তেওঁলোকক খেদি পঠোৱা হৈছিল আলফা স্বাধীন NACN KLO PDCK NDFBS সেই সময়ত থকা বিদ্রোহীসকলক, তেতিয়া সেই টাগা অঞ্চলটো বার্মিজ সেনাই জব্দ কৰিছিল কব্জাগত কৰিছিল। তাৰ পাছত আলফা স্বাধীনৰ পৰা আৰম্ভ কৰি আটাইসকল বিদ্রোহী সংগঠনৰ নেতা কেদাৰে মূল কেম্পসমূহ এৰি অনাই বনাই জংঘলত আশ্রয় ল'বলগীয়া পৰিৱেশৰ সূচনা হৈছিল। তাৰ পাছত 2021 চনত মিয়ানমাৰত সামৰিক শাসনৰ অভ্যুত্থান ঘটিল, সামৰিক শাসনে শাসনভাৰ ল'ল, তাৰ পাছৰ পৰিৱেশ পৰিস্থিতিতে দেখা গ'ল যে তাত এক যুদ্ধ সদৃশ পৰিৱেশ গৃহযুদ্ধ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে। এনে এক যুদ্ধ বিধ্বস্ত অৱস্থাত থকা মিয়ানমাৰত বৰ্তমানৰ প্ৰতিখন ৰাজ্যত ক'ত কেতিয়া কোনে বোমা বিস্ফোৰণ কৰে, কোনে কাক আক্ৰমণ কৰে, প্ৰত্যাক্ৰমণ কৰে কোনো ঠিক নাই। 2 লাখ লোক ইতিমধ্যে গৃহহীন হৈছে যোৱা 10টা দিনৰ গৃহযুদ্ধৰ মূলক পৰিৱেশত। তাৰ বিপৰীতে বহুতে দেশ ত্যাগ কৰিছে, তাত ভয়ঙ্করভাবে খাদ্যর অনাতন দেখা গৈছে, দুর্ভিক্ষ দিকলৈ আগবাঢ়িছে এইখন দেশ। চীন সীমান্তবর্তী অঞ্চলের চীনের পৰা কোনো সা সামগ্রী অহাটো বন্ধ হৈ পৰিছে, সকলো পথ বন্ধ হৈ গৈছে। থাইলেণ্ডৰ পৰা যিসকল যিসমূহ ৰাস্তা আছে সেইসমূহ ইতিমধ্যে বন্ধ হৈ গৈছে।
আমাৰ মিজোৰামৰ সৈতে যেটো সংলগ্ন ৰাস্তা সেই ৰাস্তাটো বন্ধ হৈ গৈছে আৰু ঠিক মণিপুৰৰ ফালৰ পৰা যেটো ৰাস্তা আছে মৰে সীমান্ত সেই সীমান্তৰে কোনো হা সামগ্ৰী আনুষ্ঠানিকভাৱে মিয়ানমাৰলৈকে যোৱা নাই বুলি তথ্য আহিছে বাংলাদেশৰ সৈতে যি 218 কিলোমিটাৰৰ যি দৈৰ্ঘ্যৰ স্থলপথৰ সীমান্ত সেই পথত থকা যিসমূহ পথ আছে সেই পথেৰে কোনো সা সামগ্ৰী শেহতীয়াকৈ তাত প্ৰৱেশ হোৱা নাই একেদৰে বে অৱ বেংগলৰ ফালৰ পৰা যি জলপথেৰে যিসমূহ জাহাজ বা তেনেধৰণৰ সা সামগ্ৰী নিয়াৰ ব্যৱস্থা আছিল সেইসমূহো শেহতীয়াকৈ যোৱা 10টা দিনত বন্ধ হৈ গৈছে ফলত মিয়ানমাৰত খাদ্য সামগ্ৰীৰ পৰা আৰম্ভ কৰি অত্যাৱশ্যকীয় সামগ্ৰী ভীষণ নাটনি হৈছে এই যুদ্ধ বিধ্বস্ত দেশখনতেই আছে আমাৰ অসমৰ নিষিদ্ধ ঘোষিত সংগঠনৰ নেতা কেডাৰসকল তেওঁলোক মিজোৰাম সীমান্তত নাই তেওঁলোক নাগালেণ্ডৰ সিটো পাৰত আছে মিজোৰাম মণিপুৰৰ সিটো পাৰত আছে বা অৰুণাচলৰ সিটো পাৰত অৱস্থিতি গ্ৰহণ কৰি আছে কিন্তু তেওঁলোকে তেওঁলোকৰ বিৰুদ্ধে বাৰ্মিজ আৰ্মীয়ে শেহতীয়াকৈ আক্ৰমণ কৰা নাই যদিও বাৰ্মিজ আৰ্মীৰ মূল মূৰৰ কামৰণি হৈ পৰিছে PDF আৰু তেওঁলোকৰ বৰ্ডাৰহুড এলায়েন্স তেওঁলোকে বৰ্ডাৰহুড এলায়েন্স আৰু পিপুলছ ডিফেন্স ফৰ্চে স্থানীয়ভাৱে প্ৰতিখন ৰাজ্যৰ গঠিত স্থানীয় যুৱক যুৱতীৰে সৈতে সংগঠিত লোকসকলক লৈ যি সংঘবদ্ধভাৱে বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে আক্ৰমণ অব্যাহত ৰাখিছে তাৰ ফলতে এক ভয়ংকৰ দিশত আগবাঢ়িছে এইখন আমাৰ চুবুৰীয়া মিয়ানমাৰৰ খবৰ প্ৰতিটো মুহূৰ্তত দিবৰ কাৰণে আমি চেষ্টা কৰিম আপোনালোকৰ সন্মুখত বৰ্তমান ধন্যবাদ নমস্কাৰ